আজিৰ এক্সপেৰিমেন্টটো ইমান ইজি যে আপোনালোকে ঘৰত এতিয়াই ট্ৰাই কৰিব পাৰিব গতিকে এক্সপেৰিমেন্টটো ষ্টাৰ্ট কৰো এটো সব এটো জেনাৰেল পাত হয় এটো জেনাৰেল পাত তোমাক পানীত দিছো চাব আকো নহয় পানী দিছো একো লৰবত কৰা নাই লৰাই নাই বাতটো চাই লও এতিয়া মই সব এটো সেইখিনি দি দিম সব কলমৰ পাইবৰ সেইখিনি একদম লাস্ট পার্টত মই সেইখিনি দি ললো এতিয়া চাব চাও কি সিস্টেম চাই লওক কি ডিজাইন বনোৱা গেছি লগতে পাতটো কি সিস্টেমত ঘুৰি আছে চাই লওক ভালদৰে আরে यार ভালদৰে চাই লওক মানে পাতটো ৰখাৰ নামে লও না ঘুৰিয়ে আছে পুৰা আৰু যদি অলপ সেই লগাই দিও চাব আৰু চাব জময় এখন রেকর্ড দিছি না Like you, be strong to hold the powers of the sun. To dream, believe in strength. Now I'm the only one, only one. মেন কাৰণ তো কি জানা না মেন কাৰণ তো সেই মানে সেই যেটো মানে বস্তু এটা ৰাখে কেমিক্যাল ৰাখে এই কেমিক্যালটো মানে পানীখিনি ৰিপেল কৰাৰ কাৰণে যেতিয়া সেইখিনি যে পাতটো একদম লগে লগে মানে কি কৰে সারফেস টেনশনৰ কাৰণে পানীখিনি ৰিপেল কৰি পাতটো কাগলকে ঘুৰে থাকে মানে পানীৰ পৰা পলাব চেষ্টা কৰিছে সেইখিনি সেইটো ৰিজন হৈছে পাতটো ঘুৰি দেখাৰ গতিকে এই ভিডিওটো আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে ঘৰত গতিকে আজি যদি এই ভিডিওটো ভাল লাগিল প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল সাবস্ক্ৰাইব কৰিব